Namaskar guys, jiman bortoman asu Dhemaji Masukura Goradam ekon goradam gaon Assamot aru Assamot pura mane ki ejon bhai diye bhai dijon aji logote ase teo khub eta hundor gaan apnalokor babe agbhaise aru bhai ke jehetu nimontron korile he babe ahibo aru ahibine baki clip khini pora hoibo aru etia bhabisu jehetu prothomote apnalokor dekhai lo bhai ke ki gaan bonaise aru mane khub sundor hoise he mane bonai lo bisaisu prothomote bhai ke pura bhai man bonai lo tar bisot bisot khini clip apnalokor dekho thik ase apnan gai disu কারবার নাই কিউ যাই কারবালে আজি কোনবাই বাতর কানে মোদর বতল ধরি গুতেই জগখনে মুগিনী রূপী মুগিনী রূপ ধরে গুতে পৃথিবী ও মোর নাম তো যদি হোসেনি মোর নাই হাজার জনি তয়ে সব কুল মাঝ জানলা হদি ওই তয়ে সব কুল মাঝ জানলা হদি কামনা কৰিছো লগতে আপোনালোকক ভিডিওটো জিমা পাৰে মই শেয়ার কৰো যেহেতু গম পাইছে মই প্ৰথমতে কলো ধেমাজি মাছপুৰা এক নম্বৰ জান গৰ এখন আছম এজন লড়াই যেতিয়া আছমত থাকি পঢ়াবনা কৰি আপোনালোকৰ বাবে ইমান সুন্দৰ সুন্দৰ সং আগবঢ়াইছে তাৰ বাবে আপোনালোকে সাপোর্ট কৰক আপোনালোকৰ নিজৰ ভাইটি দাদা বা লড়া বুলি ভাবি হলো ভিডিওটো জিমা পাৰে ইমান শেয়ার কৰক আৰু যি হলে নতুন কৈছে আছে তেওঁলোকক ভিডিওটো শেয়ার কৰি আৰু লগতে চেনেলটো সাবস্ক্রাইব কৰি দিব যাতে এনেকুৱা সুন্দৰ সুন্দৰ ভিডিও বনাই যাব পাৰো আৰু লগতে ভাইটিটো যাতে আৰু উজ্জ্বল ভৱিষ্যত কামনা কৰি আপোনালোকক আশীৰ্বাদ কৰক যাতে আৰু সুন্দৰ সুন্দৰ লাগ আমাৰ বাবে আৰু আপোনালোকৰ বাবে আগবঢ়াব পাৰে আৰু অসমৰ যাতে ইটোমৰ পৰা সিটোমৰলৈ নাম জ্বলাই আমাৰ বাবে খুব এটা মানে কি সুনাম কঢ়িয়াই আনে তাকে আশা কৰিছো আৰু বাকী কিবাখিনি আছে সেইখিনি আপোনালোকক দেখাওঁ ভিডিঅটো চাই যাব moments later. ইয়াৰ পিছত আমি বিস্মান গগৈ সম্বৰ্ধনা জনাব খুজিছো আৰু তেখেতক সম্বৰ্ধনা জনাব আমাৰ এক কৰ্মচাৰী বাস্তৱ দত্ত ধন্যবাদ আমাৰ ইতিমধ্যে সম্বৰ্ধনা অনুষ্ঠান ইমানতে সামৰিছো আশা কৰিছো আমি আমাৰ ল'ৰা অৰ্থাৎ আমাৰ ভাইটিটো আগবাঢ়ি যাওক সেয়া উদ্দেশ্যে আমি ভুৱখেনত উপস্থিত হোৱাৰ পূৰ্বেই আমি দুআষাৰমান বক্তব্য শুনি ল'ব বিচাৰিছোঁ আমাৰ জ্যেষ্ঠসকল আছে আমাৰ সদূৰৰ পৰা উপস্থিত হোৱা আমাৰ জনপ্ৰিয় ইউটিউবাৰসকল আছে তথা তেওঁলোকৰ মই আৰু এটা আহ্বান জনাম তেওঁলোকৰ যিবোৰ চেনেল আছে বা যিবোৰ আমাৰ মেডিয়া আছে সেইবিলাক যাতে আমাৰ আগত অকণমান তেওঁলোকৰ মেডিয়াটোৰ বিষয়ে বা চেনেলটোৰ নাম অন্তত অকণমান উল্লেখ কৰে তাৰ বাবে আহ্বান জনাম মোৰ ঘৰ ধেমাজি মাছখোৱাৰ স্কুল গাঁও আৰু আজি আশ্ৰমত থাকি পেলাই মোৰ বহুত ভাল লাগিছে যিহেতু ভাইটিয়ে নিমন্ত্ৰণ কৰিলে আৰু লগতে বেছি ভাল লাগিছে যিহেতু ইমান এজন সৰু ল'ৰা ইমান সুন্দৰভাৱে আগতো দুটা কৰিছে তেওঁ আৰু বৰ্তমান এতিয়া তিনিজনো তুমি দিব গৈছে এনেকৈ আগবাঢ়ি যাওক আমাৰ অসমৰ সুনাম কন্যাক আৰু তাকে কৈ মোৰ সমূহ বক্তব্য সামৰণি মাৰিছোঁ আৰু মোৰ চেনেলটোৰ নাম কুকি পেইণ্টিং ফ্ৰেম বুলি আছে তাত মই কমেডি ভিডিঅ' দিওঁ আৰু আপোনালোকে খুব কম দিনৰ ভিতৰতে বহুত বেছি মৰম দিছে তাৰ বাবে বহুত বেছি ধন্যবাদ আৰু চেনি চলোৱা ভাইটি তাক মই যেতিয়া লগ পাইছিলোঁ প্ৰথম তেতিয়া সি খুব সুন্দৰ গান গায় আৰু মোৰ তেতিয়া মনত মানে এটা ভাৱ আহিছিলে ই যদি চেষ্টা কৰে ই আগুৱাই যাব পাৰিব আৰু এতিয়া আগুৱাই যাওক আমি সকলোৱে সহায় কৰিম আৰু এতিয়া আগুৱাই যাওঁ আৰু ধুনীয়া ধুনীয়া গান গাই যাওক থাকিব আৰু যিহেতু মই মানে ব্লগ বনাওঁ মোবাইলটো এনেকৈ লৈ মানে কথা কমেই বেয়া চেয়া নাপাব আৰু আজি ইয়ালৈ আহিছোঁ ভাল লাগিল আৰু মোক ভাইটি এজনে আহিলে সি তাত পঢ়ি আছে আৰু আজি মই অহা কাৰণটো হৈছে মানে ভাইটি এজনে গান এটা ৰিলিজ কৰিব আৰু বিশেষকৈ মই জানিবলৈ পাই বেছি সুখী মানে
আশ্রমত থাকে লড়াজন আর আশ্রমত থাকি পেলানি যিনি কষ্ট করেছে আর কষ্টখিনি কথা শুনি ভাল লাগিল ময়ও জোমানের পর আহিল আর ভাল লাগিল আর মানুষে কষ্ট করবলে কষ্ট করলে মানে ফল পায় কিন্তু কাম এটা করলে আজিয়ে যে সাকসেস হম এই ডর কথা নয় মানে কামটো করলে কি লাগবে আপনাদের জানেনে ইয়ার হলো মতে বহু ডর ডর মানুষ আছে মানে ময় ইমানকে না জানো মূল যিনি অভিজ্ঞতা আছে যিনি জানো তাকে আপনার জানিব বিচার কিছু কথা কথা বিচারিছো নজনা কি মই আপনার পৰা সুধি আর যিনি জানো আপনার বুঝা মানুষে কাম এটা করলে সদায় শিকায় যে ফলটো পাম এই ডর কথা নয় মানুষের এই কামটো করবলে হলে ধৈর্য লাগিব আজি মই গান এটা গাইছো আজি মই ইউটিউবত ভিডিও বনাইছো আজি যে সাকসেস হল এই ডর কথা নয় ধেমাজি ডিষ্ট্ৰিক্টৰ মাছখোৱাৰ এক নং বৰাজান গাঁৱৰ যি আশ্ৰম সেই আশ্ৰমত লুকাই আছে বিভিন্ন ধৰণৰ প্ৰতিভা আৰু সেই প্ৰতিভাসমূহ আপোনালোকৰ আগত আজি আগবঢ়াই দিলোঁ আৰু আপোনালোকেও নিশ্চয় চাই ভাল পালে আৰু সেই প্ৰতিভাসমূহ উলিয়াই নিবৰ বাবে আপোনাৰ সহায় খুবেই প্ৰয়োজন প্লিজ ভিডিঅ'টো এটা শ্বেয়াৰ কৰক আৰু নতুনসকলে চেনেলটো ছাবস্ক্ৰাইব কৰি তেওঁলোকক আগুৱাই যোৱাত সহায় কৰক বাই বাই